বেলতলা বাসীর বাবে এটা দীঘলিয়া অভাব পূৰ হল। বেলতলাত নির্মাণ হল এটা ছবি গৃহ, অত্যাধুনিক প্রযুক্তিৰে সুসজ্জিত সিনেমা গৃহৰ আভ্যন্তরীণ কক্ষ হয়। 15 জুনত অভিনেতা যতীন বৰা আৰু অভিনেত্রী নিশিতা গোস্বামীয়ে মুকলি কৰা কার্নিভেল সিনেমা শীর্ষক এই ছবি গৃহটোৱে বেলতলাবাসীৰ বহুদিনীয়া এটা অভাব পূৰ কৰিলে। 319খন আসনযুক্ত এই সিনেমা হলটোত প্ৰথমবাৰৰ বাবে সংযুক্ত হল 7D থিয়েটাৰ। মেট্রিক্স মলত থকা এই ছবি গৃহটোৰ সা সুবিধাৰ সন্দৰ্ভত স্বত্বাধিকাৰ নৃপেন দাসে ক'লে, মই একচুৱেলি বেলতলাতে বহুত দিনৰ পৰা আছোঁ। আমি ধৰক চিনেমা চাব লাগিলে সদায় GS ৰোডত যাব লাগে। তাৰপিছত মই ভাবি থাকোঁ যে বেলতলাখনো যদি মই এটা হল এটা বনাব পাৰোঁ, বেলতলাৰ মানে অঞ্চলটো উন্নতি হ'ব, সেইকাৰণে মানে মই বহুত দিনৰ পৰা ভাবি আছোঁ। ছবি উপভোগ কৰিবলৈ আহি আপুনি সুস্বাদু খাদ্যৰো জুতি ল'ব পাৰিব মেট্ৰিক্স মলত। 7D আমি ষ্টাৰ্ট কৰিছোঁ অলৰেডি, 24টা ছিট আছে তাত। 7D আমাৰ যিখিনি দিব লাগে, যিখিনি পাৰফেক্টলি দিব লাগে, সেইখিনি আমি চেষ্টা কৰিছোঁ আমি দিবৰ কাৰণে। অচিৰেই আৰু এখন অত্যাধুনিক ৰেষ্টুৰাঁ ফুড মাফিয়াৰ মুকলি কৰা হ'ব। আমি তলত এখন মানে ৰেষ্টুৰেণ্ট কৰিছোঁ, এগি ফৰাছ নামটো আমাৰ। আমি মানে ইয়াত মানে স্পেচিয়েল আমি এগৰ ওপৰত মানে কিছুমান আমি আইটেম কৰিছোঁ, আৰু চবে মানে চিনেমা চাই আহি ইয়াতে খাই মানে বিৰাটেই ভাল পাব। আৰু দেওবাৰে এই ছবি গৃহলৈ সঞ্জু চাবলৈ আহিল বহু দৰ্শক। হাউচফুল হোৱা এই ছবি গৃহটোত ছবি চাই আপ্লুত হ'ল দৰ্শক। বহুত ডাঙৰ হয়, স্পেচিয়াছ হয় আৰু স্ক্ৰীণখনো বহুত ভাল হয়, সেইকাৰণে চাই পেলাই ভাল লাগিলে। খুব অৰ্গেনাইজ চিনেমা হল, খুব ভাল লাগিছে আৰু খুব ভিউৱাৰ ফ্ৰেণ্ডলি হয়, মানে প্ৰত্যেকটো বস্তু ইয়াত খুব সুন্দৰভাৱে প্ৰেজেণ্ট কৰা হৈছে। ছিট কোৱালিটি হওক, পিকচাৰ কোৱালিটি ধুনীয়া, চাউণ্ডন ধুনীয়া হয়। আমাৰ একচুৱেলি ক'বলৈ গ'লে ওচৰত মানে বেলতলা অঞ্চলত থাকোঁ যিহেতু, বহুত দৰকাৰ আছিলে ইয়াতে এটা চিনেমা হলৰ, ভাল লাগিছে বাৰু। দৰ্শকৰ সা সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি সুন্দৰ পাৰ্কিঙৰ ব্যৱস্থা কৰিছে মালিক পক্ষই। ভিডিঅ' জাৰ্নেলিষ্ট পংকজ দাসৰ সহযোগত পল্লৱী বৰা, প্ৰাগ নিউজ।